বন্ধুসকল আপোনালোকলৈ আৰু এডাল বটৰ হেডফোনৰ আনবক্সিং আনিছোঁ আপোনালোকে বটৰ হেডফোন 1000 টকাৰ তলত কোনো ৱেবছাইট বা এপ্লিকেশ্যনত এতিয়ালৈ দেখা নাই কিন্তু মই এইটো অসম্ভৱ কাম সম্ভৱ হ'ব এইটো ভিডিঅ'ত মই মিছৰ পৰা আনিম বটৰ হেডফোন মানে আনিছোঁ আপোনালোকে আনিব 500 টকাৰ ব্লুটুথ হেডফোন বট ৰকাৰ্ছ F255 Pro ফাষ্ট চাৰ্জিং আছে সাপোৰ্ট বিলাক মই ডিটেইলছ বিলাক কৈ আছো আপোনালোকে আনবক্সিংটো চাই লওক Bluetooth Rockerz F255 Pro fast charging Bluetooth headphone unboxing চাই ললে এতিয়া ৰিভিউ চাব মই জিন্দাল পিন্ধি আছো মই শুনিলো বহুত হেভি কোৱালিটি এতিয়া বট নাম আছে এই হেভি কোৱালিটিটো স্বাভাৱিক যে প্ৰাইসটো কৈ আছে আপোনালোকে ফ্লিপকাৰ্টত চেক কৰিলে পাব 1200 টকা কিন্তু ইয়াতে আপোনালোকে যিটো মই লিংকটো দিম আপোনালোকে যদি তাতে চেক কৰে 500 তলত নিহনধে পাব এতিয়া হল আপোনালোক কিছুমান ফিচাৰ্ছ আপোনালোকে নিজে চাই ল'ব লাগিব কিন্তু মই কিছুমান ইম্পৰ্টেন্ট ফিচাৰ্ছ কৈ দিম আপোনালোকে ওয়্যাৰলেছ যেতিয়া আপোনাৰ 10 মিটাৰ আপোনাৰ মোবাইলটো ৰুমত থলে আপোনালোকে বাহিৰলৈ গলে তেতিয়া 10 মিটাৰৰ ডিসটেন্সটো পাব ফাষ্ট চাৰ্জিং সাপোৰ্টটো নিহনধে আছে আৰু আপোনালোকে ইয়াত টেকনলজি এটা পাব নৰমেল চাৰ্জিং 1 ঘণ্টা দিয়াৰ লগে লগে আপোনালোকে 10 ঘণ্টাৰ সাউন্ড বেকআপ পাই যাব যেতিয়া আপোনালোকে এটা ফিচাৰ আছে সেই ফিচাৰটো ইউজ কৰিতে ফাষ্ট চাৰ্জিংৰে 20 মিনিট আপোনালোকে চাৰ্জ দিলে 20 মিনিটত চাৰ্জাৰত আপোনালোকে 4 ঘণ্টাৰ বেকআপ পাব মানে নৰমেল চাৰ্জ 1 ঘণ্টাত 10 ঘণ্টা আপোনালোকে বেকআপ পাব 20 মিনিটত 4 ঘণ্টাৰ বেকআপ পাব আৰু আপোনাৰ ব্লুটুথ ভাৰ্সন লেটেষ্টটো পাব 5.0 ইবিলাক ফিচাৰৰ সৈতে এইটো সম্পূৰ্ণ বটৰ ব্লুটুথ হেডফোন লিংক দিম লাগিলে আপোনালোকে ডেসক্ৰিপচন চেক কৰি ল'ব ভাল পালে লাইক সাবস্ক্ৰাইব এণ্ড শেয়াৰ ধন্যবাদ